এবাৰ সাংবাদিকৰ ৰূপত হাৰ্টথ্ৰব জুবিন গাৰ্গ ৰাজনীতি ছবিখনত সাংবাদিকৰ চৰিত্ৰত অভিনয় কৰিছে জুবিন গাৰ্গে আৰু 23 ডিচেম্বৰত এই ছবিখনে শুভমুক্তি লাভ কৰিব নেক্সট ষ্টাৰ ষ্টুডিঅ'ৰ প্ৰযোজনাত এই চলচ্চিত্ৰখন নিৰ্মাণ কৰা হৈছে আমি ইতিমধ্যে জনাইছোঁ 23 ডিচেম্বৰত শুভমুক্তি পাব ছবিখনে ছবিখনৰ পৰিচালনা কৰিছে মনজিত শৰ্মাই সোমবাৰে মুকলি কৰা হয় ছবিখনৰ শীৰ্ষ গীত ইনক্লাব নামৰ শীৰ্ষ গীত মুকলি বৃন্দাবন মাৰ্কেটত গীতটিত কণ্ঠদান কৰিছে জুবিন গাৰ্গে ৰচনা ৰাহুল গৌতম শৰ্মা পৰিচালনা জয়ন্ত কাকতিৰ গীতটিৰ ৰেপ ভাৰ্চনত কণ্ঠদান কৰিছে মিনিমিয়ে এপচনল বৰুৱাই কৰিছে গীতটিৰ মিক্স এণ্ড মাষ্টাৰিং ইতিমধ্যে মুকলি হৈছে ছবিখনৰ ট্ৰেইলাৰ গেম খেলি উৰে ৰাতি চুবুৰি কলা হ'ল এই সবাত জিঅ' দিয়া ফিনেত পৰা হ'ল সেইদিন নাই য'ত হাৰি যাব পাৰিছিলি নে তৰে যুগ বেটা সংগম পোৱা হ'ল এডুকেশ্যন ৰাছিয়ান কৰাপশ্যন আহোনতে এটকীয়া মন্ত্ৰী দুটকীয়া শাসন তিনি টকা চাউল আৰু ডাঙৰ ডাঙৰ ভাষণ নিবনুৱা দুচকুতে চিলিকে সপোন পকেটতে চিগাৰেট নতুন প্ৰব্লেম দীঘলীয়া দীঘলীয়া প্ৰচেছ এটা বুলি ক'ব লাগিব আমি ৰাজনীতি পাৰ্ট ওৱান ছবিখন কিছুদিন আগতেই আমি ৰিলিজ মানে মুক্তি দিয়াৰ কথা ভাবিছিলোঁ কিন্তু যিহেতুকে কৰোণা আহিল বা বিভিন্ন ধৰণৰ অসুবিধা পলিটিকেল থ্ৰিলাৰ টাইপ চিনেমা গতিকে মানুহে এটা নতুন টেষ্ট পাব প্ৰথম কথা আৰু টেকনিকেল কাম খুব ভাল হৈছে আৰু আমি এটা সুন্দৰ সময়ত শ্বুট কৰিছোঁ জানুৱাৰী ফেব্ৰুৱাৰী সময়ত আৰু আপোনালোকে দেখিছে শ্বৰ্ট টপবিলাক ধুনীয়া ষ্টাইলিছ গানকেইটাও ভাল হৈছে ধুনীয়া গান আছে চ' 23 ডিচেম্বৰত সকলোৱে হললৈ আহিব আৰু এতিয়া কেইবাখনো ডাঙৰ চিনেমা লাইন আপ হৈ আছে ৰাজনীতি প্ৰথম আহিব তাৰপিছত বেজবৰুৱা আহিব চিকাৰ বুলি এখন আৰম্ভ কৰিছোঁ আমি মোৰ নিজৰ চিনেমা আহিব চাৰিখন অকল মোৰে চিনেমা আহিব যতীনে এখন কৰি আছে ৰাঘৱ বুলি ৰঘুপতি কৰি আছে ৰবি চ' অহা বছৰটো মানে আমাৰ ডাঙৰ ডাঙৰ চিনেমাৰ লাইন আপ আছে কেইবাখনো চ' সকলোৱে চাওক সেইটোৱে আহ্বান কৰিছোঁ আৰু তেতিয়া আমাৰ কষ্ট সফল হ'ব বুলি ভাবোঁ আৰু আমি আৰু ডাঙৰ ডাঙৰ চিনেমা কৰিবলৈ উৎসাহ পাওঁ সকলোকে মৰম জনাইছোঁ শুভকামনা জনাইছোঁ মাজতে কৰোণাৰ কাৰণে অলপ বেয়া হৈছিলে এতিয়া লাহে লাহে আকৌ মানুহ অহা দেখিছোঁ সেইটো এটা ভাল চাইন আৰু মিছন চাইনা কাঞ্চন জংঘাত আমি অভূতপূৰ্ব সাফল্য দেখিছিলোঁ মানুহৰ উৎসাহ দেখিছিলোঁ